Hello everyone, welcome to Pythagoras classes. So অলপ দেৰি হৈছে তথাপিও আমি তোমালোকৰ কাৰণে ভিডিও লৈ আহিছো আমাৰ অখৰৰ চেষ্টা চলি আছে তোমালোকৰ ভিডিওৰ কাৰণে সো আজি তোমালোকৰ বায়োলজিৰ আৰু নেক্সট ভিডিও আমি লৈ আহিছো সো আমাৰ এতিয়া প্ৰথমতে আমি ডিসকাস কৰিম চ্যাপ্টাৰ 2 ৰ কথা sexual reproduction in flowering plants. So ইয়াত আমাৰ কেনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাক আহিব পাৰে সো প্ৰথমতে চোৱা select the correct answer আমি শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে the essential part of a flower ফুল এপাহৰ আৱশ্যকীয় অংশসমূহ হল সো ইয়াত কেইটা অপচন আছে সোৱা প্ৰথমটো অপচন আছে আমাৰ যে ক্যালিক্স এন্ড কৰোলা বুলি আছে বৃত্তি আৰু দলমণ্ডল সো বৃত্তি আৰু দলমণ্ডল এটা অপচন দিছে নেক্সট দিছে কৰোলা এন্ড গাইনোচিয়াম দলমণ্ডল আৰু স্ত্ৰীস্তবক তাৰ পিছত এটা আমাৰ অপচন দিছে এন্ড্ৰোচিয়াম এন্ড গাইনোচিয়াম পুংস্তবক আৰু স্ত্ৰীস্তবক তাৰ পিছত আৰু এটা অপচন দিছে ক্যালিক্স এন্ড এন্ড্ৰোচিয়াম বৃত্তি আৰু পুংস্তবক ঠিক আছে আমাৰ চাৰিটা অপচন আমি পালো সো এতিয়া তোমালোকে অলৰেডি দেখিছাগে গমে পাইছা আমি এটা পইণ্ট আমি হাইলাইট কৰি থৈছো হয়নে সো এটা পইণ্ট হাইলাইট কৰি থোৱা আছে কোনটো পইণ্ট হাইলাইট কৰি থোৱা আছে এন্ড্ৰোচিয়াম এন্ড গাইনোচিয়াম পুংস্তবক আৰু স্ত্ৰীস্তবক সো আমাৰ বেলে একো নাই আমাৰ কোনটো এনসাৰ হ'ব আমাৰ এনসাৰটো হ'ব প্ৰথমতে এইটো পুংস্তবক আৰু স্ত্ৰীস্তবক ইংলিশত ক'বলৈ যাওঁ আমি হ'ব Androecium and Gynoecium. So I mean next question ole jao next question ot gole ami ki pam swa the term perianth is used when অসমীয়াত পুষ্পপট শব্দটো ব্যৱহাৰ কৰা হয় যেতিয়া কেতিয়া Corolla and Gynoecium are differentiated যেতিয়া কি হয় দলমণ্ডল আৰু স্ত্ৰীস্তবক কি হৈ থাকে পৃথক হৈ থাকে না calyx and corolla are not differentiated বৃত্তি আৰু দলমণ্ডল পৃথক নহয় তাৰ পিছতো আছে ক্যালিক্স এন্ড কৰোলা আৰ ফ্ৰী বৃত্তি আৰু দলমণ্ডল কি হ'ব মুক্ত তাৰ পিছত আৰু এটা অপচন আছে ক্যালিক্স এন্ড কৰোলা আৰ ফিউজড অসমীয়াত বৃত্তি আৰু দলমণ্ডল কেনেকুৱা যুক্ত সো ইয়াত আমাৰ অপচন কোনটো হ'ব ইয়াত আমাৰ অপচন হ'ব অপচন নম্বৰ বি ক্যালিক্স এন্ড কৰোলা আৰ নট ডিফাৰেন্সিয়েটেড বৃত্তি আৰু দলমণ্ডল কি নহয় পৃথক নহয় তেতিয়া হেতু ফ্লাৱাৰ কি বুলি ক'ব বা পুষ্পপট শব্দটো কি কৰা হ'ব ব্যৱহাৰ কৰা হ'ব ইংলিশত কি perianth সো তাৰ পিছত আমি নেক্সট আমাৰ কি আছে আমি সাম এতিয়া সোৱা নেক্সট আছে what is called emasculation কাক বোলে emasculation কাক বোলে এটো এটা কি process of hybridization ঠিক আছে process of hybridization So process of hybridization ot amar ki ahe emasculation ahe begging ahe so e duta question ami yat di thoisu eta hoy gol amar emasculation buli dia ase aru eta dia ase begging so ei duta technique amak lage hybridization korute so emasculation to ketia suppose eta amar ki ase bisexual flower eta ase thik ase so ami janu je bisexual flower hole tat ki thakibo Androecium আৰু Gynoecium দুটা একেলগে থাকিব সো আমি যদি ফিমেল পাৰ্টটো কি কৰিব লাগে অটৰাই আনিব লাগে বা ফিমেল পাৰ্টটো যাতে কি কৰিব নোৱাৰে এন্থাৰ বিলাক আহিব নোৱাৰে তেতিয়ালি আমি এন্থাৰ খিনি কি কৰি দিও অটৰাই দিও সো এই প্ৰসেছটো আমাৰ কি বুলি কোৱা হয় emasculation বুলি কোৱা হয় সো তাৰ পিছত বেগিং কাক ক'ব বেগিংটো এটা একো নহয় আমি এটা পলিথিন বেগত স্বচ্ছ পলিথিন বেগ হা এটো আমাৰ ট্ৰান্সপাৰেন্ট এটা আমি বেগত পলিথিন বেগত আমি কি কৰো এই আমাৰ যোনটো ফিমেল ফ্লাৱাৰ হিচাপে আমি যোনটো লৈছিলো বা ফিমেল পাৰ্ট হিচাপে যোনটো লৈছিলো সেই ফিমেল পাৰ্টটোক আমি কি কৰো আমি পলিথিন বেগটোত আমি ভৰাই পেলাই বান্ধি দিও যাতে বেলেগৰ পৰা কি আহিব নোৱাৰে স্পোৰছ আহিব নোৱাৰে কিহৰ কাৰণে যাতে পলিনেশন নহয় বেলেগৰ পৰা স্পোৰ আহিলে কি হৈ যাব পলিনেশন হৈ যাব সো হেতুকে কি বুলি কোৱা হয় বেগিং বুলি কোৱা হয় এতিয়া তাৰ পিছৰ প্ৰশ্নটো আছে আমাৰ ডি নিখেচন কাক বোলে what is double fertilization so অসমীয়াত মই প্ৰথমতে কৈ দিছো ডিম্বকৰ ভিতৰত এবাৰ স্ত্ৰী জনন কোষৰ লগত আৰু এবাৰ ভ্ৰূণ কোষৰ লগত বেলেগে বেলেগে দুবাৰ দুটা পুং জনন কোষৰ মিলনক ডিনেখেচন বোলে সো ইংলিশত হ'ব two sets of fertilization syngamy and triple fusion occurs in the embryo sac it is called what double fertilization এটো তোমালোকৰ এক নম্বৰ কাৰণে কেতিয়া আহি যাব পাৰে তাৰ পিছত এটা আছে apomixis আৰু বহুভ্ৰূণতা apomixis and polyembryon apomixis to কি হয় মই অলৰেডি এটা ভিডিওত কৈ গৈছো যে apomixis to কি হয় তাত দুটা গেমেটৰ ফিউজ নোহোৱা কি হয় seed formation হয় আৰু polyembryony বা বহুভ্ৰূণতা শব্দটোৰ পৰা আমি গম পাইছো poly means many বা বহু
ভ্রূণ একেলগে গঠন হোৱাকে কি বুলি কোৱা হয় পলিএমব্রায়নি বা বহু ভ্রূণতা বুলি কোৱা হয় সো নেক্সট আমাৰ কি আছে আমি চাও So next আছে আমাৰ describe the process of microsporogenesis with suitable diagram পুং ৰেণু গঠন প্ৰক্ৰিয়া উপযুক্ত চিত্ৰ সহায়ত বৰ্ণনা কৰা সো এটো হৈ গল আমাৰ চিত্ৰ সো প্ৰথমতে আমাৰ কি আছে microsporogenesis each microsporocytes undergo mitotic division and produce a number of microspore mother cell or pollen mother cell mmc বা PMC which are diploid means or কি বুলি কৈছো PMC which are diploid means twice a number of কি থাকিব chromosome থাকিব later they undergo meiotic division to form haploid microspores ইহতি কিহত যাব meiotic divisionত যাব to produce what haploid microspore means haploid বুলি কৈছে so আমাৰ ইয়াত কি হ'ব n number of chromosome থাকিব the process of formation of microspore from pollen mother cell through meiosis is called microsporogenesis কাক ক'ব the process of formation of microspore from a pollen mother cell through meiosis is called microsporogenesis তাৰ পিছত microspores when formed are present in cluster or four cell called the microspore tetrad so keteba question hoyto khudi dibo pare je what is microspore tetrad teta ki kobo laibo the microspores when formed are present in a cluster or four cells called the microspore tetrad mane jungida microspores jetia form koribo hiyote keneka thakibo cluster hoy thakibo ekeloge thakibo aru keneka hobo ba sarita cellor juntu structure eto ki buli koa hoy microspore tetrad buli koa hoy as the anther mature and dehydrate each microspore gets separated from a thick outer wall or exine which is specific to a species and an inner wall called intine its nucleus divided by mitosis forming two nuclei the larger one is known as vegetative nucleus and smaller one is known as generative nucleus so amar outer to ki boli koa hoy exine boli koa hoy inner to ki boli koa hoy intine boli koa hoy thik ase each microspore develops into a pollen grain and regards as an equivalent of a male gametophyte because later two male gametes are formed as a result of mitotic division of generative nucleus so এই আমাৰ ডায়াগ্ৰামটো অলৰেডি দিয়া আছে এটো আমি যেতিয়া এন্থাৰটো কাট কৰো টিএস কৰো তেতিয়া আমি দেখা পাও তাৰ পিছত এটো আউটাৰটো কি বুলি কয় এপিডাৰ্মিস বুলি কয় এটো কানেক্টিভ বুলি কয় টেপেটাম বুলি কয় তোমালোকৰ প্ৰায় কোৱেশ্চনটো সুধি থকা দেখা যায় হোৱাট ইজ টেপেটাম হয় না নহয় টেপেটাম কি সুধা যায় এটো এক নম্বৰ কাৰণে সুধা হয় তাৰ পিছত পলেন টেট্ৰাড তাৰ পিছত এটো হৈ গল আমাৰ ডেভেলপিং এন্থাৰ তাৰ পিছত এটো মিয়োসিস 1 হয় মিয়োসিস 2 হয় এনেকে আমাৰ আলটিমেটলি কি হয় এনেকে হ্যাপ্লয়েড স্পোৰ বিলাক ফৰ্ম কৰা দেখা যায় সো নেক্সট আমাৰ কি আছে চাইলো আমি সো নেক্সট আছে what is triple fusion ত্ৰিসংলয়ন কি one of the male gametes or nuclei fuses with the egg nucleus this is known as syngamy or fertilization and produce a diploid zygote ঠিক আছে the other male nucleus fuses with the central cell and forms a triploid nucleus or a primary endosperm nucleus PEN বুলি কোৱা হয় ঠিক আছে so as it involves the fusion of three haploid nuclei it is known as triple fusion একেবাৰে সিম্পল বুজিলো আমাৰ যোনটো এটো সাইটক আমাৰ কি বুলি কয় কালাজেল এন্ড বা ডিম্বক মূল আৰু এটোক মাইক্ৰোপাইল এন্ড বা ডিম্বক ৰন্ধ বুলি কোৱা হয় তলৰ গিটাক সিনাৰ্জিটস সহকাৰী কোষ আৰু এটো ওপৰটো হৈ গল এগ যোনটো ক্ৰোমোজোম নাম্বাৰটো কিমান n স্ত্ৰী জনন কোষ আৰু মাজৰটো কি বুলি কোৱা হয় সেন্ট্রাল সেল গৌণ কোষ কেন্দ্ৰ টুৱাইসেন আৰু এইখিনি কি বুলি কোৱা হয় এন্টিপোডাল সেল বা প্ৰতিপাদ কোষৰ সমষ্টি সো ট্ৰিপল ফিউজনটো একেবাৰে সিম্পল হয় প্ৰথমতে কি হ'ব মেল গেমেট এটা কোৱাৰ লগত ফিউজ কৰিব এগৰ লগত ফিউজ কৰিব সো এটো হ্যাপ্লয়েড কি ফৰ্ম কৰিব জাইগট ফৰ্ম কৰিব which is twice in number তাৰ পিছত মেল গেমেটটোৱে কি কৰে আকৌ সেন্ট্রাল সেল এটো যোনটো গৌণ কোষ কেন্দ্ৰ এটো ক্ৰোমোজোম নম্বৰ কিমান আছে twice n ঠিক আছে আৰু ইয়াৰ ক্ৰোমোজোম নম্বৰ কিমান n
twice n ঠিক আছে এটো কি ফর্ম কৰিব প্রাইমারি এন্ডোস্পার্ম নিউক্লিয়াস যোনটো আমাৰ কি হয় thrice n হয় আৰু সেই কাৰণে ইয়াক গোটেই প্ৰসেসটো কি বুলি কোৱা হয় ট্ৰিপল ফিউজন বুলি কোৱা হয় ঠিক আছে নেক্সট Parthenogenesis এটো খুব ইম্পৰ্টেন্ট হোৱা দেখা যায় তোমালোকৰ পৰীক্ষাত প্ৰায় সুধি থাকে Parthenogenesis is a special type of apomixis in which seeds develops without fertilization from unfertilized female gamete যেতিয়া seed বিলাক without fertilization কৰ পৰা ফৰ্ম কৰিব unfertilized female gamete ৰ পৰা ফৰ্ম কৰিব তেতিয়া তাক কি বুলি কোৱা হয় Parthenogenesis বুলি কোৱা হয় তাৰ পিছত আছে আমাৰ কি Parthenocarpy it refers to the development of the fruit from the ovary without fertilization. It refers to the development of what? Fruit from the ovary without fertilization. Jetia ফল to কৰ পৰা ফৰ্ম কৰে ovary পৰা যেতিয়া fertilization বা নিষেচন নোহোৱাকে গঠন হয় তেতিয়া তাক কি বুলি কোৱা হয় Parthenocarpy বুলি কোৱা হয় ঠিক আছে তাৰপিছত আৰু এটা শৰ্ট কোৱেশ্চন আছে চোৱা the pollination done by snail is called what? হামুকে কৰা পৰাগযোগক ড্যাশ বুলা হয় ঠিক আছে এটা আমাৰ ড্যাশত কি হ'ব সো ইয়াত ইংলিশত জুফিলি আৰু অসমীয়াত প্ৰাণী পৰাগন সো জুফিলি বা প্ৰাণী পৰাগন এটো কোনে কৰে হামুকে কৰা এটা পৰাগযোগ বা pollination done by what snails not only snails ইয়াত কি হ'ব পাৰে লিচ হ'ব পাৰে জুক হ'ব পাৰে কেঁচু হ'ব পাৰে সো তেনেকুৱা ধৰণৰ আৰু কিছুমান আছে তোমালোকে বুকত চাব পাৰা সো যদি তেনেকুৱা কিবা এটা আহে হামুকৰ জাগাত বলে চেঞ্জ কৰি দিলে তেতিয়া হলে ভয় খাব নালাগে আমি কি লিখিব লাগিব জুফিলি বা প্ৰাণী পৰাগন লিখিব লাগিব ঠিক আছে সো নেক্সট আমাৰ কি আছে আমি আৰু চাও স্থিৰ ৰেণু বিকাশ ঠিক আছে Megasporogenesis the process of formation of megaspore from the megaspore mother cell is called Megasporogenesis Megaspore mother cell is called MMC it's a large containing dense cytoplasm and prominent nuclei so এনেকে আমাৰ কি হয় Megasporogenesis to হোৱা দেখা যায় development of megaspores কেনেকে হয় তোমালোকে এটো ডায়াগ্ৰাম কিটা ড্ৰ কৰিবা যদি পৰীক্ষাত লিখিবলৈ আহে আমি ধুনিয়াকে ডায়াগ্ৰামটো ড্ৰ কৰি লিখিব লাগিব আমি তোমালোকৰ PDF টো দি দিম তোমালোকে তেতিয়া ধুনিয়াকে চাই লবা ঠিক আছে তাৰ পিছত আমাৰ এটা ডিফাৰেন্স আছে স্বপৰাগযোগ বনাম ইতৰ পৰাগযোগ ডিফাৰেন্স বিটুইন self pollination and cross pollination ঠিক আছে so self pollination and cross pollination self pollination কি হয় স্বপৰাগযোগ ঠিক আছে self pollination to স্বপৰাগযোগ আৰু cross pollination to হল ইতৰ পৰাগযোগ so may involves one flower only if it is involved two different flower they should be born on the same plant এটো সাধাৰণতে কোড দেখা যায় এটা ফ্লাৱাৰ ক্ষেত্ৰতে দেখা যায় এপা ফুলৰ ভিতৰতে হোৱা দেখা যায় কিন্তু ইহঁতৰ যদি বেলেগ বেলেগ ফুলৰ মাজত হয় হে ফুলপা কোড থাকিব লাগিব কোড জন্ম হ'ব লাগিব কোড বৰ্ণ হ'ব লাগিব সেম প্লান্টত কি হ'ব লাগিব বৰ্ণ হ'ব লাগিব ঠিক আছে তাৰপিছত ক্ৰছ পলিনেশন ইতৰ পৰাগযোগ the flowers are born on two different plants of the same species same species হ'ব লাগিব same species or কি দুটা different plantত যদি হিয়তি বৰ্ণ হয় তেতিয়া তাৰ মাজত হোৱা জন্তু pollination হেতু pollination কি বুলি কোৱা হয় cross pollination বুলি কোৱা হয় অসমীয়াত ইতৰ পৰাগযোগ বুলি কোৱা হয় ঠিক আছে তাৰ পিছত আছে it may requires an external agency if the flowers are on different twigs of the plants যদি ইতৰ flower গিটা বেলেগ বেলেগ ডালত থাকে বেলেগ বেলেগ টুইক্সত থকা দেখা যায় তেতিয়া হলে তাৰ মাজত কি লাগিব আমাক এটা এক্সটাৰ্নাল এজেন্সি লাগিব এটা আমাৰ বাহ্যিক কাৰক লাগিব কাৰ কাৰণে যাতে হিয়তৰ পলিনেশন হয় যাতে হিয়তৰ পৰাগযোগ হয় কাৰ ক্ষেত্ৰত এটো সেলফ পলিনেশনৰ ক্ষেত্ৰত হয় সো আমাৰ ইয়াৰ ক্ষেত্ৰত ক্ৰছ পলিনেশনৰ ক্ষেত্ৰত it requires external agencies like what wind insect water and animals আমাৰ ইয়াৰ ক্ষেত্ৰত এক্সটাৰ্নাল এজেন্সিজ লাগে মিডিয়াম এটা দৰকাৰ হয় কি বতাহ wind insect কীটপতংগ পানী আৰু বিভিন্ন ধৰণৰ এনিমেলস বা জীৱ-জন্তু হ'ব পাৰে নেক্সট
After a few generations, it gives rise to a pure lines. Homozygous condition হোৱা দেখা যায় তাৰ পিছত pure lines are difficult to obtain as it always bring out genetic variation. Genetic variation অহাৰ কাৰণে বংশগতিৰ ভিন্নতা অহাৰ কাৰণে ইয়াত আমি কি নাপাও pure lines নাপাও. It leads to less vigorous offsprings. মানে কি ইয়াৰ যোনবিলাক offsprings হ'ব বৰ বেছি vigorous নহব মানে healthy ইমান হোৱা দেখা নাযায় আৰু ইয়াৰ offsprings বিলাক খুব বেছি vigorous হোৱা দেখা যায় মানে খুব বেছি healthy হয় কাৰণ কেলে ইয়াত genetic variation আহে তাৰ পিছত আছে কি anther and stigma mature at the same time. Anther and stigma anther আৰু stigma টো কোনটো টাইমত mature হ'ব at the same time কিন্তু anther and stigmas may mature at different time কাৰণ এটো cross pollination টো দুটা বেলেগ flower মাজত হয় so same species ৰ হলো দুটা বেলেগ হয় so আমাৰ যোনটো anther and stigma may mature at different times different time অত হেৰি কি হ'ব পাৰে mature হ'ব পাৰে ঠিক আছে so next আমাৰ আৰু কি আছে আমি চাই লওঁ so next আছে আমাৰ difference between microsporogenesis and megasporogenesis micro মানে আমি সদায় মনত ৰাখিব micro টো আমাৰ male related ঠিক আছে আৰু mega টো আমাৰ সদায় কি female related so পৰীক্ষাত এটো মনত ৰাখিলে হল so আমাৰ যোনটো microsporogenesis আছে occurs inside the pollen sac of anther pollen sac or anther ভিতৰত হোৱা দেখা যায় occurs in the nucellus of ovules ovular nucellus or ভিতৰত হোৱা দেখা যায় refers to the formation of haploid pollen grains from diploid microspore mother cells or pollen mother cell ঠিক আছে তাৰ পিছত ইয়াত refers to formation of haploid megaspore from diploid megaspore mother cell তাৰ পিছত চোৱা each PMC gives rise to 4 microspores আমি already discuss কৰিলো হয় the microspore develops into pollen grains later যোনটো চাৰিটা microspore ওলাব এবিলাক পিছলে কোড ডেভেলপ হৈ যায় pollen grains হলে ডেভেলপ হোৱা দেখা যায় each MMC divides meiotically to produce 4 megaspores of which only one develops further and rest 3 degenerate মানে suppose চাৰিটা আছে নহয় প্ৰথমতে চাৰিটা থাকিব তিনটা কি হৈ যাব ডিজেনাৰেট হৈ যাব আৰু এটাহে কি হ'ব ডেভেলপ হ'ব ঠিক আছে সো এইখিনি আছিল আমাৰ এটু চেপ্টাৰৰ পৰা আহিব পৰা সম্ভাৱ্য কিছুমান কোৱেশ্চনস ইয়াৰ উপৰি আৰু বহুতো কোৱেশ্চনস আছে তোমালোকে এইখিনি থ্ৰলি পঢ়িবা সো এইখিনি আছিল আমাৰ এটু চেপ্টাৰৰ পৰা আহিব পৰা ইম্পৰ্টেন্ট কোৱেশ্চনস সো নেক্সট চেপ্টাৰটো হ'ল আমাৰ চেপ্টাৰ 5 Chapter 5 to our principles of inheritance and variation. So principles of inheritance and variation of no ki ase ami saw paru. So prothom to ase difference between dominant character and recessive character. Probhabi লক্ষণ আৰু অপ্ৰভাৱী লক্ষণৰ মাজৰ পাৰ্থক্য প্ৰভাৱী লক্ষণ আৰু অপ্ৰভাৱী লক্ষণৰ মাজত পাৰ্থক্য dominant and what recessive. So dominant character কোন গিটা যোনটো আমাৰ এক্সপ্ৰেছ হয় express হব যোনটো হেতু কি বুলি কব dominant আৰু যোনটো recessive যোনটো অপ্ৰভাৱী যোনটো প্ৰকাশ নাপায় হেতু কি বুলি কোৱা হয় recessive বুলি কয় যোনটো express নহয় হেতু কি বুলি কোৱা হয় recessive বুলি কোৱা হয় so dominant to suppose আমি যদি উখৰ আৰু চাপৰৰ কথা কব যাও એટલે capital T টো আমি dominant character আৰু small t টো recessive character to bujai so etu tumalok difference likhibole ahibo pare next so the phenotypic ratio of Mendel's monohybrid cross is Mendelor ekohonkor porikkhar byaktor rup hol duta ratio ase kintu saba eta hoy gol phenotypic aru eta hoy gol genotypic so phenotypic ratio kotha hodise moi genotypic to yat likhisu baru so phenotypic ratio to kotha hodise phenotypic ratio to hoy gol amar what 3:1 আৰু জিনোটিপিক যোনটো ৰেশিও মেন্ডেলৰ মনোহাইব্ৰিড কোষ মেন্ডেলৰ একহংক পৰীক্ষাৰ যোনটো জিনোটিপিক ৰেশিও মানে জিনিও যোনটো ৰেশিও অনুপাত হেতু কি হ'ব 1:2:1 তাৰ পিছত এটো আমাৰ মনোহাইব্ৰিড এটো নেক্সট আছে কি আমাৰ ডাইহাইব্ৰিড ক্ৰস এটো কোনটোৰ ফিনোটিপিকটোৰ মানে ব্যক্তৰ ৰূপৰ অনুপাতটো হ'ল লিখা আছে সোৱা 9:3:3:1 এবোৰ কেতিয়াবা 1 মাৰ্কৰ কোৱেশ্চনৰ কাৰণে আহা খুব দেখা যায় সো নেক্সট আমাৰ সোৱা সহপ্ৰভাৱিতা কোডমিনেন্স সহপ্ৰভাৱিতা বা কোডমিনেন্স সো ইয়াত আমাৰ কি দেখা যায় দুটা এটো পিওৰ ক্যাৰেক্টাৰ WW বগাৰ কাৰণে বগা এটো কেটেলৰ কাৰণে বগা গৰু আৰু এটো কি
বিশুদ্ধ ৰঙা বৰণৰ গৰু এটো স্মল w সো আমাৰ যোনটো এগিটা হৈ গল আমাৰ কি এগিটা p1 এটো p1 ঠিক আছে সো এটো জনন কোষ বা গেমেটস এটো ক্যাপিটাল w দিব এটো কি দিব স্মল w দিব ঠিক আছে সো তাৰ পিছত যোনটো আমাৰ f1 জেনাৰেশন আহিব f1 জেনাৰেশনত কি হ'ব w capital w আৰু small w মানে আমাৰ ব্রাউন কালাৰটো অহা দেখা যায় মুগা শংকৰ গৰু সো ইয়াত কি হল আমাৰ প্ৰথমটো আমাৰ যোনটো পিতৃপুৰুষৰ যোনটো আছিল মেইলটোত কি আছিল ww মানে বগা বৰণৰ আছিল আৰু ইয়াত কি আছিল ৰঙা বৰণৰ আছিল কিন্তু ইয়াত কি হল যে এটাও প্ৰকাশ হোৱা দেখা নগল এটা বেলেগ এটা ৰং হে প্ৰকাশ হোৱা দেখা গল এটো capital W আৰু small w সো এটো আছিল আমাৰ f1 জেনাৰেশন সো দ্বিতীয় পৰ্যায়জন বা f2 জেনাৰেশনত কি হোৱা দেখা যাব সো ইয়াত যদি আমি ক্ৰস কৰো সো এগিটা হৈ গল আমাৰ ফিমেল গেমেটস এগিটা হৈ গল মেল গেমেটস পুংজনন কোষ আৰু স্ত্ৰী জনন কোষ মেল গেমেটস এন্ড ফিমেল গেমেটস সো এটো আমাৰ ফিমেল টু সিম্বলাইজ কৰি থকা আছে এটো আমাৰ কি মেল টু সো capital W যদি ক্ৰস কৰা হয় তেতিয়া হলে ইয়াত এটো যদি কৰা হয় তেতিয়ালে কি আহিব capital W which means white মানে বগা সো এটো যদি আকৌ যদি ইয়াৰ লগত ক্ৰস কৰা হয় কি হ'ব capital W small w which means মুগা means brown তাৰপিছত এটো small w ক্ৰস কৰিলো capital W small w হল কি হ'ব মুগা হ'ব ব্রাউন হ'ব তাৰ পিছত আকৌ small w ক্ৰস কৰা হল কি হল small w which means red বা ৰঙা ঠিক আছে সো আমাৰ ব্যক্তৰ পৰ অনুপাত যদি আমি চাব যাও যদি আমাৰ ফিনোটাইপিক ৰেশিও যদি আমি চাব যাও 1:2:1 মানে 1:2:1 কেনেকে হল এটো এটা আৰু আমি ব্রাউন কেটা পালো মুগা কেটা পালো দুটা পালো হয়নে সো প্ৰথম এটা তাৰ পিছত দুটা তাৰপিছত আমি এটা বেলেগ পালো ৰেড পালো হয়নে সো আমাৰ তিনটা ক্যাৰেক্টাৰ দেখা গল ফিনোটাইপিক যোনটো আমাৰ ৰেশিও হেতু আমাৰ কিমান হোৱা দেখা গল 1:2:1 আৰু আমাৰ যোনটো জিনোটাইপিক ৰেশিও হেতু আমাৰ কিমান হোৱা দেখা যাব 1:2:1 এ হোৱা দেখা যাব নেক্সট আহিলে আমাৰ অসম্পূৰ্ণ প্ৰভাৱিতা বা ইনকমপ্লিট ডমিনেন্সত কি হোৱা দেখা যায় সো এটো আমি স্নেপ ড্ৰাগন বা গধুলি গোপাল যোনটো ফুল আছে তাৰ আমি এটা ভাল উদাহৰণ আমাৰ হেতুত কি হয় দুটা ৰঙৰ হোৱা দেখা যায় 4 o'clock বুলি কয় সন্ধ্যামালতি বুলি কয় সো এটা ৰঙা হোৱা দেখা যায় এটা বগা হোৱা দেখা যায় ইয়াত কি হ'ব এই যোন এগিটা হৈ গল আমাৰ p1 সো p1 এগিটা সাপোজ গেমেটস সো p1 ত এটা ৰঙা আৰু এটা কি বগা one is red another one is white সো f1 জেনাৰেশনত কি হ'ব যোনটো আহিব f1 জেনাৰেশনৰ টু capital R আৰু small r অহা দেখা গৈছে which means এটা ইন্টাৰমিডিয়েট ক্যাৰেক্টাৰ হিয়তি প্ৰকাশ কৰিছে মানে এটা মাজৰ এটা ক্যাৰেক্টাৰ হিয়তি প্ৰকাশ কৰিছে which is গুলাপী মানে পিঙ্ক ঠিক আছে সো আমাৰ দ্বিতীয় পৰ্যায়পুৰুষ যোনটো f2 জেনাৰেশন আমাৰ কি হ'ব আমাৰ এখিনি ক্ৰস হয় capital R which means red capital R which means pink capital R which means pink and small r which means white বগা সো আমাৰ ইয়াৰ জনৰূপীয় অনুপাত মানে আমাৰ জিনোটাইপিক যোনটো ৰেশিও টো হৈ গল 1:2:1 and ফিনোটাইপিক যোনটো ৰেশিও হেতু হৈ গল 1:2:1 সো পৰীক্ষাত হদিলে একদম কনফিউজ হ'ব না লাগে হদি দিব পাৰে ইনকমপ্লিট ডমিনেন্সৰ যোনটো জিনোটাইপিক ৰেশিও কিমান তেতিয়ালে আমি কিমান লিখিব লাগিব 1:2:1 লিখিব লাগিব আৰু যোনটো ফিনোটাইপিক ৰেশিও হেতু আমি কিমান লিখিব লাগিব 1:2:1 লিখিব লাগিব সো আমাৰ নেক্সট কেছ আমি চাই লও সো নেক্সট আছে আমাৰ ল অফ সেগ্ৰিগেশন সো ল অফ সেগ্ৰিগেশন এটো খুব ইম্পৰ্টেন্ট হয় তোমালোকে চাব পাৰা ল অফ সেগ্ৰিগেশন খুব আহি থকা দেখা যায় তোমালোকে এবিলাক লিখিব লাগিব হা এক্সপ্লেইন কৰিব লাগিব মই জাস্ট এতিয়া তোমালোকক কি আহিব কেনেকা আহিব যেহেতু আমাৰ হাতত খুব সময় কম আছে আমি কেনেকে কৰিব পাৰো ফটাফট কেনেকে আমি কৰি লব পাৰো এখিনি মই দেখাই আছো সো আমাৰ যোনটো প্ৰথম আমি দুটা ক্ৰস কৰালো এটা ক্যাপিটাল টি এটা স্মল টি এটো আমাৰ কি p1 জেনাৰেশন প্ৰিটিজনো বুলি কোৱা হৈছে সো তাৰ যোনকিটা গেমেটস হ'ব এটা হৈ গল ক্যাপিটাল টি এটা স্মল টি এখিনি আমি গেমেটস বা জনন কোষ হিচাপে ৰাখিছো ইয়াতে কি হ'ব f1 জেনাৰেশনত ক্যাপিটাল টি আৰু স্মল টি অহা দেখা যায় কিন্তু ইয়াতে কি একেলগে থাকে যদি ইয়তৰ ক্যাৰেক্টাৰবোৰ কি নহয় মিক্স নহয় সো মিক্স নোহোৱাৰ লগে লগে f2 যেতিয়া আকৌ যদি গেমেটস ফৰ্ম কৰিব ক্যাপিটাল টি স্মল টি সো দিস ইজ ইয়োৰ ল অফ সেগ্ৰিগেশন এখিনি তোমালোকে ভালকে পঢ়িবা ল অফ সেগ্ৰিগেশন কেনেকে কৰিব লাগে কি কৰিব লাগে এটো তোমালোকে এড কৰিবা এনেকে লিখি পেলাই তাৰ পিছত তোমালোকে কি কৰিবা এক্সপ্লেইন কৰিবা ঠিক আছে সো নেক্সট আমাৰ আছে
law of independent assortment স্বতন্ত্ৰ বিন্যাসৰ সূত্ৰ বা মেণ্ডেলৰ তৃতীয় সূত্ৰ সো এটো মেণ্ডেলৰ কিমান 3 নম্বৰ সূত্ৰ থাৰ্ড ল বুলিও কোৱা হয় ঠিক আছে সো মেণ্ডেলৰ থাৰ্ড ল এটো সো ইয়াত কি হয় দুটা কন্ট্ৰাস্টিং ক্যাৰেক্টাৰ লোৱা হয় এটা হৈ গল হালধীয়া ঘুৰণীয়া মানে yellow round স্থিৰৰ কথা কোৱা হৈছে আৰু এটো হৈ গল হেউজিয়া হুতুৰা green wrinkled সো হালধীয়া যোনটো ঘুৰণীয়া হেতুৰ আমাৰ capital Y capital Y capital R দি প্লাই আমাৰ ডিনোট কৰা হয় আৰু এটো small y আৰু small r এটো হৈ গল আমাৰ yellow round আৰু এটো আমাৰ কি green wrinkled ঠিক আছে সো আমাৰ যোনটো p1 gametes হ'ব ইয়াৰ capital Y আৰু capital R ইয়াৰ small y আৰু small r সো তাৰ পিছত f1 generation আহিব f1 generationত কিমান হ'ব capital Y small y আৰু capital R small r which is yellow round হালধীয়া ঘুৰণীয়া yellow round ঠিক আছে সো f1 জননকোষ মানে f1 যোনখিনি জেনাৰেশনৰ যোনখিনি গেমেটস হ'ব এইখিনি হ'ব কি capital Y capital R capital Y small y capital R আৰু small y small r সো তাৰ পিছত আমি যেতিয়া পুনেট স্কয়াৰ বনাম সো f1 জেনাৰেশনৰ যোনখিনি গেমেটস এইখিনি male gametes capital Y capital R capital Y small y capital R small y small r so ইয়াতো তেনেকৈ আছে কি f2 জেনাৰেশনৰ যোনখিনি female gametes three জননকো capital Y capital R capital Y small y capital R আৰু small y small r so তাৰ পিছত আমি যেতিয়া ক্ৰস কৰিম তেতিয়া এনেকৈ ক্ৰস কৰে ঠিক আছে একেবাৰে বহুত আমি সাৱধান হ'ব লাগিব ঠিক আছে বাৰে বাৰে আমি চেক কৰিব লাগিব বেছি টাইম নোপোৱা ষ্টিল আমি চেক কৰিব লাগিব ক্ৰস চেক কৰিবই লাগিব সো capital Y capital R which is হালধীয়া ঘুৰণীয়া মানে yellow round তাৰ পিছতো capital Y capital R small r এইখিনি আমাৰ কি হালধীয়া ঘুৰণীয়া which is yellow round তেনেকৈ আমি গুটেই কেটা পাম 16টা পাম ঠিক আছে 16টা পোৱা দেখা যায় তাৰ তেতিয়া তাৰ পিছত আমাৰ যোনখিনি চাৰি প্ৰকাৰৰ আমি চাৰি প্ৰকাৰৰ আমি কি পাম ফিনোটাইপিক ক্যাৰেক্টাৰ পাম তাৰে হল প্ৰথমটো হল হালধীয়া ঘুৰণীয়া মানে yellow round তাৰ পিছৰটো হালধীয়া হুতুৰা means yellow wrinkled তাৰ পিছৰটো হেউজিয়া ঘুৰণীয়া green round আৰু হেউজিয়া হুতুৰা green wrinkled সো আমাৰ ইয়াত দিয়া আছে কে নম্বৰ আমাৰ এনেকা বক্সটোত আমাৰ নাম্বাৰিং কৰা আছে দেখিছা 1 2 3 4 এনেকা নাম্বাৰিং কৰা আছে সো 1 2 3 4 5 7 9 10 and 13 সো এইগিটাত আমাৰ কি আছে yellow round আছে means নটা আছে তাৰ পিছত আছে আমাৰ কি yellow wrinkle 6 8 আৰু 14 নম্বৰ বক্সত আছে সো আমি কেটা পালো তিনটা সো তাৰ পিছত আমাৰ আছে green round তাতো আমি তিনটা পাইছো 11 12 আৰু 15 তাতো তিনটা আছে আৰু তাৰ পিছত আছে আমাৰ green wrinkle তাত অকল 16 নম্বৰ যোনটো আছে হেউজিয়া হুতুৰা এটো আমি কেটা পাইছো এটা পাইছো সো ইয়াৰ যোনটো ফিনোটাইপিক যোনটো ৰেশিও হ'ব f2 জেনাৰেশনৰ যোনটো ফিনোটাইপিক ৰেশিও হ'ব এটো কি হ'ব 9:3:3:1 এটো খুব হুধা দেখা যায় ৰেশিওটো হুধা দেখা যায় ঠিক আছে গতিকে এনেকৈ তোমালোকে বনাই পেলাই কি কৰিব লাগিব এক্সপ্লেইন কৰিব লাগিব ওকে সো নেক্সট আমাৰ আছে এটো এটা খুব ইম্পৰ্টেন্ট থিওৰি অফ ক্ৰোমোজোমাল ইনহেৰিটেন্স আৰু শৰ্ট কোৱেশ্চন আহিব পাৰে এটো কাৰণে মই ইয়াত হাইলাইট কৰি থৈছো সো শৰ্ট কোৱেশ্চন যদি আহে থিওৰি অফ ক্ৰোমোজোমাল ইনহেৰিটেন্স কোনে প্ৰপ'জ কৰিছিলে ইট ওয়াজ প্ৰপ'জড বাই W.S. Sutton and Boveri Walter S. Sutton along with the Boveri studied that the behavior of chromosome and found that it was a parallel to the behavior of what genes they used the chromosome movement to explain Mendel's law. Together, they proposed a theory that chromosomes were the carrier of what? Mendel's factor. So, Mendel's factor বুলি কৈছিল ইহঁতে ঠিক আছে the term factor was replaced by the term gene by Johansen in the year of 1909. So, কেতিয়াবা খুদা যায় gene term টো কোনে দিছিলে কিমান সনত দিছিলে so তেতিয়া আমি কি লিখিব লাগিব gene term was replaced by factor term was replaced by gene by whom
Johansen in the year of 1909. So they observed two very important things. So prothom to hold the chromosomes as well as genes occurs in pairs. Yeti keneka thake jura pati thake chromosome tar logote keneka genes bilak keneka thake jura pati thake. Tar piso 2 number to ase the two alleles of a gene pair are located on the homologous site on homologous chromosome. So homologous chromosome or homologous site ot hioti ki kore locate kore. So next amar ase sex determination in humans. Sex determination in what? Humans. Human or khetrot keneke sex determination hoy. So etu eta important hoy. Thik ase de. Ebur tumalokor hoyto short note o ahibo pare ba eneke likhibolo ahibo pare. So sex determination in humans keneka hoy. So sex determination in humans is XY type. Mane XY chromosome kotha koa hoise. Each human cells contain how many chromosomes? 46 chromosomes, which means 23 pairs. 23 pairs of chromosome dekha jay. Tare 22 pairs chromosome কি হয় আমার body chromosome হয় এখিনি autosomes বুলি কোৱা হয় ঠিক আছে সো আমাৰ এখিনি both male and female ত কেনেকুৱা হয় same হয় one pair which differs in males and female is called what sex chromosome so আমাৰ কিমান pair থাকে sex chromosome one pair কি থাকিব sex chromosome থাকিব আৰু 22 pair কি থাকিব আমাৰ autosomes ঠিক আছে তাৰপিছত female have 2x chromosomes and are designated as XX so female or ক্ষেত্ৰত XX chromosome থকা দেখা যায় male have 1x and y and 1y chromosome as are designated as XY so male or ক্ষেত্ৰত কি থাকিব XY ঠিক আছে each human cell has 23 pair of chromosomes tare 22 pair ki autosome aru 1 pair ki sex chromosome so female khetrot 22 pair so kolu as a female khetrot XX designated kora hoy denote kora hoy so XX 22 plus XX aru male khetrot 22 plus XY so since the female are XX all gametes formed during meiosis containing a single X chromosomes. The male are XY and they produce two kind of sperm. 50% of the sperm contain what? X chromosome. So Hukranor 50% ki thakibo X chromosome thakibo and 50% contain what? Y chromosome. If the sperm containing X chromosome fertilize an egg, the zygote is XX and develops into a female. Mane ki hoy 50% ke ase no hoy 50% ke ase jodi a 50% tu যোনটো X ক্রোমোজোম আছে এটো যদি আমাৰ কাৰ লগত এগৰ লগত ফাৰ্টিলাইজ হয় যোনটো জাইগট হ'ব এটো কি হ'ব XX হ'ব আৰু যদি এটো যদি জাইগটৰ লগত ফাৰ্টিলাইজ হয় তেতিয়া হলে এটো কি হ'ব XY হ'ব সো ইয়াৰ পৰা যোনটো বেবি হ'ব এটো কি বুলি ক'ব এটো বয় হ'ব সৰি বয় নহয় এটো আমাৰ কি হ'ব গার্ল হ'ব ঠিক আছে আৰু এটো আমাৰ যোনটো হ'ব এটো আমাৰ কি হ'ব বয় হ'ব ঠিক আছে সো এনেকে আমাৰ কি কৰা হয় sex to আমাৰ determination কৰা হয় the sperm containing a Y chromosome fertilize an egg the zygote is XY and that develops into a male baby ঠিক আছে so since there is an equal probability of an egg combining with X containing or Y containing sperm there is a 50 chance of offspring being female and 50 chance of offspring being a male so baby to বা বাচ্চাটো boy হবনে girl hobo hetu kar upor depend kore totally kar upor depend kore father upor depend kore next ase amar sex linked or X linked disease so eti ami olop disease or kotha patim thik ase roba mo slide kon ulia law dei so amar sex linked or X linked disease thik ase in the sex linked or X-linked disease in humans, we will study two most common diseases. These are color blindness and hemophilia. Before that, it is the important to understand the patterns followed by X-linked gene. So, tomorrow eta khub confused hua dekha jay de sex-linked ba sexually transmitted disease. Kete ba exam or hude je name two sex-linked disease ba kete ba hude
name to sexually transmitted disease. So এই যোনটো sexually transmitted disease আৰু sex linked disease, these are two different things, ঠিক আছে? So তোমালোকে এটো কেয়াৰফুল হ'বা, STD টো বেলেগ, so হেতু তোমালোকে লিখোতে খুব বেছি সাৱধান হ'বা, ঠিক আছে? So আমাৰ sex linkৰ কাৰণে আমাৰ most common দুটা disease আছে, color blindness আৰু hemophilia, ঠিক আছে? So pattern follow the sex-linked or X-linked genes. We have already studied that the males and female have different sex chromosome. Obviously, males and female or ki ase different sex chromosome ase. Males have what? X, Y chromosome. ঠিক আছে? আৰু females have 2 X chromosome. Female or khetrot ki nai Y chromosome to nai. It has been seen that the X chromosome carries a number of genes while Y chromosome has very few or negligible genes. ঠিক আছে? The inheritance of the gene present on the X chromosome follows a very different but specific pattern. What? The inheritance of the genes present on the X chromosome follows a what? Very different but specific pattern. ঠিক আছে? So next, আমাৰ কালাৰ ব্লাইণ্ডনেছ নো কি হয়, ঠিক আছে? তোমালোকৰ এইবোৰ শৰ্ট নোট লিখিবলৈ আহিব পাৰে, ঠিক আছে? So color blindness is the inability of person to distinguish red, green or both the colors from other colors. So yete ki hoy red aru green or differentiate koribo noare, red aru green color ki koribo noribo, differentiate koribo noribo. So bhabasun jodi mantu goi pelai traffic signalot bohi ase, so green red ki hobo dhoribo noare. So etu amar jontu disease, etu amar sex link ba X-linked disease বুলি কোৱা হয়, এটো আমাৰ কি color blindness. So next আছে আমাৰ hemophilia. Hemophilia, like color blindness, is also caused by what? Recessive allele present on the X chromosome. X chromosome eta recessive allele present thokar karone, eta অপ্ৰভাৱী allele present thokar karone কত X chromosome কি হয় hemophilia দেখা যায়। এটো এনেকুৱা বেমাৰৰ কি হয় যদি অত্যাধিক ৰক্তক্ষৰণ হোৱা দেখা যায়, ঠিক আছে? সো এইবিলাক তোমালোকৰ শৰ্ট নোট আহিব পাৰে, শৰ্ট নোটৰ কাৰণে এইবোৰ চাবা, হ'ব? So tar bisot amar next ase autosomal disorder. So autosomal disorder amar ki ki? So autosomal disorder prothom to hoy gol amar Downer syndrome. So Downer syndrome to ami already janu, Downer syndrome to amar ki boli koa hoy trisomy 21 boli koa hoy na, trisomy 21. So তোমালোকৰ শর্ট নোট লিখিবলৈ আহিব পাৰে ডাউনৰ সিনড্ৰোমৰ খুব বেছি আহি থকা দেখা যায়। ইয়াৰ ক্যাৰেক্টাৰবোৰ কেনেকুৱা মানে সিনড্ৰোম বিলাক সিম্পটমস বিলাক কেনেকুৱা হ'ব এটো ডিজিজ হলে। সো প্ৰেজেন্স অফ এন এক্সট্ৰা ক্ৰোমোজোম নাম্বাৰ 21, প্ৰেজেন্স অফ what? প্ৰেজেন্স অফ এক্সট্ৰা ক্ৰোমোজোম নাম্বাৰ 21, সো এটো কাৰণে ইয়াক ট্ৰাইজমি বুলিও কোৱা হয়। সো এইবিলাক তোমালোকে ভালদৰে পঢ়িবা, এইবিলাক শৰ্ট নোট অহা দেখা যায়। সো সেক্স ক্ৰোমোজোম ডিসঅৰ্ডাৰ তাৰ ভিতৰত আছে ক্লিনফেটাৰ সিনড্ৰোম আৰু টাৰ্নাৰ সিনড্ৰোম, ঠিক আছে? এইখিনি আমি পিছত ডিসকাস কৰিছো। সো ক্লিনফেটাৰ সিনড্ৰোমত কি হোৱা দেখা যায়? সো ইট ইজ ডিউ টু দ্য প্ৰেজেন্স অফ এন এক্সট্ৰা কপি অফ এক্স ক্ৰোমোজোম। এটা এক্স ক্ৰোমোজোমৰ কি থাকে, এটা এক্সট্ৰা কপি উপস্থিত থকাৰ কাৰণে এটো বেমাৰ হোৱা দেখা যায়। Hence the individual has 47 chromosome with a karyotype of what? XXY. So 47 chromosomes থাকে, ঠিক আছে? তাৰ পিছত আমাৰ next আছে Turner syndrome. So Turner syndrome, it is caused by the absence of one X chromosome. So yat ako absence থাকে কি X chromosome. Hence the individual has only 45 chromosome with karyotype XO. So এটা মই জাস্ট এটা বা দুটা লাইন লিখি আনিছো, তোমালোকে এখিনি ভালদৰে পঢ়িবা, ঠিক আছে? তাৰ পিছত এখিনি শর্ট নোট আহাৰ দেখা যায় হা, বা লিখিবলৈ আহিব পাৰে। সো তাৰ পিছত আছে আমাৰ C2 আছে YO ability, ঠিক আছে? abnormality. YO abnormality, it is due to the absence of X chromosome. The individual has 45 chromosome with karyotype of YO. The individual does not survive. Tar pisot XYY abnormality ase. The individual is a male with an extra what? Extra Y chromosome. Eta extra Y chromosome yat thoka dekha jay. The male individual has following features. Ki features thakibo pare? Taller than normal people. Ki hobo? Normal jonkhini manu ase tatke keneko hobo? Ukho hobo. Has reduced intelligence. More aggressive than normal males. Aggressiveness to keneko hobo? Normal mota manotke besi thakibo. Overproduction of male hormones like
টেষ্টষ্টেৰন সো আমি জানো টেষ্টষ্টেৰনটো মেলৰ ক্ষেত্ৰত হোৱা দেখা যায় সো টেষ্টষ্টেৰনটো কি হয় মেল ওভাৰ প্ৰডাকশন হোৱা দেখা যায় হ্যাজ ক্ৰিমিনেল এণ্ড ব্ৰুটেল টেন্ডেন্সিজ ক্ৰিমিনেল এণ্ড ব্ৰুটেল টেন্ডেন্সিজ থকা টেন্ডেন্সিটো কেনেকুৱা হিয়তৰ ক্ৰিমিনেল হোৱা দেখা যায় বা ব্ৰুটেল হোৱা দেখা যায় সো কিহৰ কাৰণে এটা এক্সট্ৰা y ক্ৰোমোজোম থকাৰ কাৰণে সো এটো কি বুলি কোৱা হয় XYY এবনৰ্মেলিটি বুলি কোৱা হয় সো এনেকুৱা ধৰণৰ কিছুমান কোৱেশ্চনছ তোমালোকৰ আহিব পাৰে সো তাৰ পিছত আৰু তোমালোকে চাব পাৰা ক্ৰসিং ওভাৰ চাব পাৰা সাপোজ আমাৰ যোনখিনি ক্ৰসিং ওভাৰ কি হয় এখিনি শৰ্ট নোট আহা দেখা যায় ঠিক আছে তাৰ পিছত লিংকেজ এবোৰ চাবা লিংকেজ চাবা তাৰ পিছত আমাৰ আৰু কেনেকুৱা ধৰণৰ ডিজিজ হ'ব পাৰে বা আমাৰ যোনবিলাক ডিসঅৰ্ডাৰছ বিলাক কেনেকুৱা হেবিলাক তোমালোকে চাবা সো এইবিলাক চেপ্টাৰৰ পৰা এনেকুৱা কোৱেশ্চনছ আহা দেখা যায় আৰু এইবিলাক ইম্পৰ্টেন্ট হয় ঠিক আছে সো ইয়াৰ পিছত আমি আৰু ভিডিও লৈ আহিম তোমালোকে ভালদৰে পঢ়া অল দ্য বেষ্ট